নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ইতিমধ্যে 2 এপ্ৰিলত চাব ইন্সপেক্টৰ, ফৰেষ্টাৰ, এছিষ্টেণ্ট জেইলৰ আদি পদৰ লিখিত পৰীক্ষা হ'ব বুলি আমি নটিচ পাইছোঁ আৰু 20 তাৰিখৰ পৰা আপোনালোকে এডমিট কাৰ্ডো ডাউনলোড কৰিব পাৰিব। তো আজি প্ৰথমটো ক্লাছ আপোনালোকৰ বাবে লৈ আহিছোঁ। তো ইয়াতে আমি চাব ইন্সপেক্টৰ 2020ত যিটো এক্সাম হৈছিলে সেই এক্সামৰ জি কে প্ৰশ্ন উত্তৰ কিছুমান আলোচনা কৰিম। তো প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে 2016 চনত হোৱা আৰু 2022ত হৈ যোৱা চাব ইন্সপেক্টৰ এক্সামৰ জি কেবিলাকো আপোনালোকে আগন্তুক পাই যাব। তো আজিৰ প্ৰথম প্ৰশ্নটো হৈছে, পাল বংশৰ প্ৰতিষ্ঠাপকজন কোন আছিলে? তো পাল বংশৰ প্ৰতিষ্ঠাপক আছিলে ব্ৰহ্মপাল, আৰু প্ৰায় 900 খ্ৰীষ্টাব্দত এই পাল বংশৰ প্ৰতিষ্ঠা হৈছিলে। তো পাল বংশৰ কেইগৰাকীমান ৰজাৰ নাম আপোনালোকে মনত ৰাখক, কাৰণ অপশ্যনত থাকিব পাৰে এইদৰে যে তলৰ কোনগৰাকী পাল বংশৰ ৰজা নহয়, তেনেকুৱা প্ৰশ্নও আহিব পাৰে, সাধাৰণতে দেখা গৈছে। তো ব্ৰহ্মপাল 1 নম্বৰতে আছিলে, আমি পালোৱেই। তাৰপিছত ৰত্নপাল, ইন্দ্ৰপাল, তাৰপিছত আছে গোপাল, হৰ্ষপাল আৰু ধৰ্মপাল, তেনেকৈ আৰু ভালেকেইজনো আছে। আৰু প্ৰায় 1100 খ্ৰীষ্টাব্দলৈকে এই পাল বংশ তিষ্ঠি আছিলে বা শাসন কৰিছিলে। নেক্সট, মহাত্মা গান্ধী অসমলৈ কোন চনত অহা নাছিল, এনেকুৱা এটা প্ৰশ্ন আহিছে। চাওক, মহাত্মা গান্ধী অসমলৈকে আহিছিল সেইটো আমি জানো, কিন্তু তাৰে ভিতৰতে আহিছিল কেইটা যদি আমি জানো তেনেহ'লে কোন চন অহা নাছিল সেইটো আমি জানিম। 1942 নহয়, এইটো যিকোনো হ'ব পাৰে। তো তেনেক্ষেত্ৰত কোন কোন চনত মহাত্মা গান্ধী অসমলৈকে আহিছিলে সেইটো ইম্পৰ্টেণ্ট। তো মন কৰক, প্ৰথম মহাত্মা গান্ধী 1921 চনত অসমলৈকে আহিছিলে, তাৰপাছত আহিছিলে 1934 চনত, তাৰপাছত 1946 চনত, এনেকৈ 3 বাৰ আহিছিলে। নেক্সট, প্ৰধানমন্ত্ৰী বয় বন্দনা আঁচনিৰ শেষ সীমা কোন চনলৈ বঢ়াই দিয়া হৈছে? তো এইটো এটা আঁচনি আৰু এই আঁচনিটোৰ শেষ সীমাটো বঢ়াই দিয়া হৈছে মাৰ্চ 2023লৈকে। তো প্ৰশ্ন যিদৰে আহিছিলে সেইদৰেও ইয়াতে দি দিছোঁ। নেক্সট ইয়াতে চাব, শেহতীয়াকৈ ইৰাণে উপস্থাপন কৰা মিলিটেৰী ছেটেলাইটটোৰ নাম কি? চাওক, কাৰেণ্ট এফেয়াৰ প্ৰশ্ন হয়, কাৰেণ্ট এফেয়াৰ প্ৰশ্ন আপোনালোকে এছআই এক্সামত দেখিবলৈকে পাবই পাব। আৰু এই ইৰাণে যিটো মিলিটেৰী ছেটেলাইট উপস্থাপন কৰিছিলে 2020 চনত, সেইটো হৈছে নূৰ 1। নেক্সট প্ৰশ্নটো, কোনজন কবিক বিহগী কবি আখ্যা দিয়া হৈছে? যথেষ্ট ইজি প্ৰশ্ন, আমি সকলোৱে জানো বিহগী কবি আখ্যা দিয়া হৈছে ৰঘুনাথ চৌধুৰীদেৱক। তো এইদৰে বাকী কেইগৰাকীমান কবিৰ নামো আপোনালোকে মন কৰক। প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হৈছে? প্ৰতিমাৰ খনিকৰ বুলি কোৱা হৈছে চন্দ্ৰকুমাৰ আগৰৱালাক। শেৱালী কবি বুলি কাক কোৱা হৈছে? ৰত্নকান্ত বৰকাকতিক। নেক্সট, অগ্নিকবি বুলি কাক কোৱা হৈছে? কমলাকান্ত ভট্টাচাৰ্য। আৰু ৰূপকোঁৱৰ বুলি কাক কয়? সকলোৱে আমি জানো জ্যোতিপ্ৰসাদ আগৰৱালাদেৱক। তেনেকৈ ভাঙনি কোঁৱৰ বুলি কাক কোৱা হৈছে? ভাঙনি কোঁৱৰ বুলি কোৱা হৈছে আনন্দ চন্দ্ৰ আগৰৱালাদেৱক। তাৰোপৰি আৰু ভালেকেইগৰাকী ব্যক্তিৰ নাম আছে। তো এই সকলোবিলাক আপোনালোকে আমাৰ অসম জি কে PDFখন কিনি পাব পাৰে, প্ৰায় 2000 প্ৰশ্ন উত্তৰ তাতে আছে। আৰু যদি অসমৰ বিষয়ে ডিটেইল পঢ়িব বিচাৰিছে এইখন কিনিব পাৰে, অসম জি কে পেডিয়া, য'ত 7500 প্ৰশ্ন উত্তৰ পাব। অসমৰ সম্পূৰ্ণ তথ্য আপোনালোকে ইয়াতে পাব এই প্ৰশ্ন উত্তৰবিলাকৰ মাধ্যমেৰে, অসমীয়া মাধ্যমত। ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, অথবা assamgkpdf.com ভিজিট কৰি এইখন কিনি ল'ব পাৰে। নেক্সট প্ৰশ্নটো হৈছে, কোচসকলৰ প্ৰথম ৰজা কোন আছিলে? কোচসকলৰ প্ৰথম ৰজা, যথেষ্ট ইজি প্ৰশ্ন, বিশ্বসিংহ বা বিহু কোচসকলৰ প্ৰথম ৰজা আছিলে। আৰু নৰনাৰায়ণ এগৰাকী বিখ্যাত ৰজা আছিলে কোচসকলৰ, তাৰোপৰি চিলাৰায় আছিলে সেনাপতি হিচাপে। নেক্সট প্ৰশ্নটো হৈছে, লতা কটা ৰণ কোনজন আহোম ৰজাৰ দিনত সংঘটিত হৈছিলে? লতা কটা ৰণ, তো এই ৰণ সংঘটিত হৈছিলে ৰাজেশ্বৰ সিংহৰ দিনত। আহোম ৰজাৰ ওপৰত প্ৰশ্ন আপোনালোকে দেখিবলৈকে পাবই পাব। আহোম ৰজাসকলৰ প্ৰথম ৰজা কোন আছিলে? চুকাফা। চুকাফাই 1228 চনত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে আমাৰ অসমত, স্বৰ্গদেউ চুকাফাই। তো ইয়াতে প্ৰথমগৰাকী ৰজা আছিলে চুকাফা, দ্বিতীয়গৰাকী কোন? চুতেওফা। চুতেওফাই 1268-1281লৈকে শাসন কৰিছিলে। আৰু আহোমৰ শেষগৰাকী ৰজা কোন আছিলে, স্বৰ্গদেউ কোন আছিলে? পুৰন্দৰ সিংহ শেষৰগৰাকী স্বৰ্গদেউ আছিলে, 1818-1819লৈকে শাসন কৰিছিলে বুলি আমি ক'ব পাৰোঁ। তো এতিয়া ইয়াতে এটা তথ্য হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহটো হৈছে হিন্দু নাম, কিন্তু এওঁৰ যিটো আহোম নাম সেইটো কি আছিলে? তো সেইটো আছিলে চুৰাম্ফা। তো চুৰাম্ফা আছিলে এওঁৰ হিন্দু নাম। আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে শাসন কৰিছিলে? 1751-1769লৈকে শাসন কৰিছিলে, অৰ্থাৎ এই লতা কটা ৰণখন 1751-1769 এই সময়খিনিৰ ভিতৰত হৈছিলে। নেক্সট, শৰাইঘাটৰ ৰণ কোনজন আহোম ৰজাৰ দিনত সংঘটিত হৈছিলে? শৰাইঘাটৰ ৰণ সংঘটিত হৈছিলে উদয়াদিত্য সিংহৰ দিনত। উদয়াদিত্য সিংহৰ যিটো আহোম নাম সেইটো হৈছে চুনিয়াটফা।
নট জিয়কাৰ তাত আকাৰ ট ফটাকাৰে ফা চুনাত ফা হৈছে উদয়াদিত্য সিংহৰ আহোম নাম। 1670ৰ পৰা 1672লৈকে তেওঁ শাসন কৰিছিলে। নেক্সট প্ৰশ্নটো হৈছে খাজুৰাহ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিলে? চান্দেলাসকলে, চান্দেলা নামৰ যিখিনি শাসক আছিলে তেওঁলোকে এই খাজুৰাহ মন্দিৰ নিৰ্মাণ কৰাইছিলে। প্ৰাচীন অসমৰ বিষয়ে কোন লিপিত তথ্য পোৱা যায়? চাওক, ইয়াতে কোন লিপিত তথ্য পোৱা যায় বুলি প্ৰশ্নটো যেতিয়া আহিছে, তলত চাৰিটা অপশ্যন আছে, সেই অপশ্যনৰ এটাতহে আমি প্ৰাচীন অসমৰ বিষয়ে তথ্য পাওঁ। তাৰে ভিতৰত যিটো শুদ্ধ উত্তৰ আছিলে 2020 চনৰ এছআই এক্সামৰ পেপাৰত এলাহাবাদ যিটো, সেইটো শুদ্ধ আছিলে, তাত অসমৰ বিষয়ে তথ্য পোৱা গৈছিলে। চৈত্যমেয় জয়তে হেজ বিন টেকেন ফ্ৰম হুইচ অফ দ্য ফলোয়িং? এছ আইৰ প্ৰত্যেকবাৰৰ এক্সামত এই প্ৰশ্নটো আছে। 2022 চনৰ প্ৰশ্ন আমি আলোচনা কৰিম নেক্সট ছেশ্যনত, তাতেও আপোনালোকে পাব মুণ্ডকা উপনিষদৰ পৰা সত্যমেয় জয়তে এইটো উঠাই লোৱা হৈছে। অশোকৰ লিপি কোনে প্ৰথম পাঠ উদ্ধাৰ কৰিছিলে? অশোক সম্ৰাট অশোকৰ লিপি প্ৰথম জেমছ প্ৰিন্সেপে পাঠ উদ্ধাৰ কৰিছিলে। ইয়াতে দুটামান পইণ্ট হৈছে, অশোক কোন ডাইনাষ্টিৰ বা কোন বংশৰ ৰজা আছিলে? তো মৌৰ্য আছিলে, তেওঁ মৌৰ্য সাম্ৰাজ্যৰ ৰজা আছিলে। তেওঁৰ পিতাৰ নাম আছিলে বিন্দুসাৰ আৰু মাতৃৰ নাম হৈছে সুভদ্ৰাংগী। আৰু অশোকে পিছত কি ধৰ্ম গ্ৰহণ কৰিছিলে? বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিলে। নেক্সট প্ৰশ্নটো হৈছে, হয়গ্ৰীৱ মাধৱ মন্দিৰ কোনে পুনৰ নিৰ্মাণ কৰাইছিলে? হয়গ্ৰীৱ মাধৱ মন্দিৰ পুনৰ নিৰ্মাণ কৰাইছিলে ৰঘুদেৱ নাৰায়ণে 1583 চনত। ৰঘুদেৱ নাৰায়ণ কোচসকলৰ ৰজা আছিলে। নেক্সট, বেজবৰুৱাদেৱক কোনে ৰসৰাজ উপাধি প্ৰদান কৰিছিলে? কোনে বুলি কওঁতে ইয়াতে যিটো অপশ্যন আছিলে, সেই অপশ্যনটো হৈছে অসম সাহিত্য সভাই। তো বেজবৰুৱাদেৱে এখন কাকত বা আলোচনী প্ৰকাশ তথা সম্পাদনা কৰিছিলে, সেইখনৰ নাম কি? তো বাহি নামৰ আলোচনীখন তেওঁ প্ৰকাশ তথা সম্পাদনা কৰিছিলে। আৰু কোন চনত এই বাহি নামৰ আলোচনীখন প্ৰকাশ হৈছিলে? 1909 চনত। বেজবৰুৱাদেৱ বুলি কওঁতে লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ পিতৃৰ নাম কি আছিলে? দীননাথ বেজবৰুৱা, আৰু মাতৃ হৈছে থানেশ্বৰী দেৱী। আৰু তেওঁ কাক বিয়া কৰাইছিলে? প্ৰজ্ঞাসুন্দৰী দেৱীক বিবাহ কৰাইছিলে। বেজবৰুৱাদেৱ অসম সাহিত্য সভাৰ কোন চনৰ সভাখনৰ সভাপতি আছিলে? 1924 চনৰ যিখন সভা হৈছিলে সেইখনৰ সভাপতি আছিলে। তাৰোপৰি তেওঁ অসম ছাত্ৰ সন্মিলনীৰো সভাপতি হৈছিলে 1916 চনত। তেওঁৰ কেইখনমান আত্মজীৱনী হৈছে মোৰ জীৱন সোঁৱৰণখন তেওঁৰ আত্মজীৱনী বুলি ক'ব পাৰি। তাৰোপৰি বুঢ়ী আইৰ সাধু, কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা, এইবিলাক তেওঁৰ বিখ্যাত ৰচনা। নেক্সট, বৰপেটা সত্ৰখন কোনে প্ৰতিষ্ঠা কৰিছিলে? বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিলে মাধৱদেৱ পুৰুষে। মাধৱদেৱ পুৰুষ কোন আছিলে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অন্যতম প্ৰধান শিষ্য আছিলে। মাধৱদেৱৰ জন্ম হৈছিলে 1489 চনত নাৰায়ণপুৰ লখিমপুৰ অসমত। চাওক, জন্ম চনটো মনত ৰাখিব, শংকৰদেৱ আৰু মাধৱদেৱ গুৰুজনাৰ। তো মাধৱদেৱ গুৰুজনাৰ জন্ম 1489 হৈছিলে আৰু মৃত্যু হৈছিলে 1596 চনত কোচবিহাৰত। তেওঁৰ অন্য এটি নাম আছিলে, বা প্ৰশ্নটো এনেকৈ আহিব পাৰে যে বৰাৰ পৌ বুলি কাক জনা গৈছিলে? বৰাৰ পৌ বুলি মাধৱদেৱক জনা গৈছিলে। তেওঁৰ ৰচনাৰ আজি হৈছে ইয়াতে নামঘোষা আৰু ভক্তি ৰত্নাৱলী উল্লেখনীয়। আৰু ইয়াতে আমি এটা কথা জনাটো প্ৰয়োজন, মণিকাঞ্চন সংযোগ, এই মণিকাঞ্চন সংযোগটো কাৰ লগত জড়িত হৈ আছে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ পুৰুষৰ যি মিলন, সেই মিলনক মণিকাঞ্চন সংযোগ বুলি কোৱা হৈছে। তো এইটো ছেশ্যনত এইখিনি প্ৰশ্ন উত্তৰে আমি আলোচনা কৰিলোঁ আৰু আপোনালোকে প্ৰশ্নবিলাকৰ মাজত অন্যান্য তথ্য লাভ কৰিছে, সেইবিলাক আগন্তুক পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট হয়। আৰু অসম পুলিচৰ বাবে অসমীয়া মাধ্যমত প্ৰস্তুত কৰা আমাৰ এই PDFখন কিনিব পাৰে। বৰ্তমান লেটেষ্ট এডিশ্যন প্ৰকাশ কৰা হৈছে যিটোত মুঠ 10,500 প্ৰশ্ন উত্তৰ পাব। PDF হয়, মাথো ডাউনলোড কৰিব পাৰিব, কোনো হাৰ্ড কপি আপোনালোকে নাপাব আমাৰ কিতাপবিলাকৰ। তো আপোনালোকে মোবাইলত বা কম্পিউটাৰত পঢ়িব পাৰিব। assamgkpdf.com ভিজিট কৰি অথবা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংক দিয়া হৈছে, আপোনালোকে অনলাইন পে'মেণ্ট কৰি কিতাপকেইখন ডাউনলোড কৰি এতিয়াৰ পৰাই পঢ়িব আৰম্ভ কৰিব পাৰে। তো নিশ্চয় লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীলৈকে। ধন্যবাদ।